খুব যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন ওরফে যৌবন ওরফে হিমাংশুদা হিমাংশুদাক স্বাগতম জানাইছো আমাৰ বিশেষ অনুষ্ঠানলৈ। আৰু ইতিমধ্যে তেওঁ বহুত টোপনি বুলি কৈছে আৰু খা পাব লাগে এতিয়া টোপনিৰ পৰা। চুবন ধৰি আছে মোৰ এতিয়া কালি গোটেই চুবন নাই, গোটেই ৰাতি নাই, আজি গোটেই দিনটো খোৱা নাই, এনে গোটেই দিনটো শুই থাকো। আজি বিশেষ কামত কোন যাব লগা হ'ল দীঘা পাইছো কোন তোমাৰ ইণ্টাৰভিউ কৰিম বুলি অহা নাই, তোৰ দাঙি লৈ আহিছো কৰিব লাগিব। কি আছ খুদ সোনকালে কৰিব যাব লাগে, নেক্সট আকৌ নোৱাৰা যাম। জুবিন গাৰ্গ পলিটিক্স নকৰিবা বন্ধু ইতিমধ্যে গাইছে তেওঁ, কিন্তু পলিটিক্সত জুবিন গাৰ্গ নমাৰ কিবা কুচকাবাজ কৰিছে? চকীখন অকণ বেলেগ হোৱাহেঁতেন ভাল আছিল, কৰিব নোৱাৰিলে ফিক্স। মানে আপুনি বহুত ভাগৰ হৈ আছে, ভাগৰুৱা হৈ আছে, তথাপি আমি দৰ্শকক কিছু কথা জনাৰ চেষ্টা কৰিম যিহেতু বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে জুবিন গাৰ্গলৈ। গতিকে আপুনি কৈছে যে এখন চকী ভাল লগা নাই আপোনাৰ, বেলেগ কিবা চকী বা মন্ত্ৰীৰ চকী আপুনি পচন্দ হৈছে নেকি জুবিন গাৰ্গৰ? মন্ত্ৰী আৰু মন্ত্ৰীৰ কথাটো নাহে ইয়াত, মোৰ এটা কথা আছে ঠেং ভৰি তুলি লৈ বহি ভাল পাওঁ, সৰু পৰা অভ্যাস, চকীটো ঘূৰি থাকিব লাগে, মানুহটো সদায় মই ঘূৰি থাকোঁ। আচ্ছা, আজি মুম্বাই, কালি গুৱাহাটী, পৰহি কলকাতা, গোটেই ঘূৰি থাকি মই ভাল পাওঁ। কিন্তু মন্ত্ৰীৰ চকীবিলাক ঘূৰি নাথাকে কিন্তু মন্ত্ৰীৰ চকী, মই চিধা কথা কওঁ, তো লুৰিণটো সৰু ল'ৰা, সৰুখিল জেলত থাকো বেয়া পাব নালাগে, তো মই চিধা কওঁ, তো হিমন্ত দা চি এম নহয়, কৃষিমন্ত্ৰীক লগ কৰিলে, তাৰপিছত ব্ৰেণ্ড এম্বেচেডৰ হ'ল, ব্ৰেণ্ড এম্বেচেডৰ নহওঁ বুলিও ক'লে, এই গোটেই এইবোৰ কি হয়, কি হয় খেলি মেলিবোৰ কি হয়? ব্ৰেণ্ড এম্বেচেডৰ গোটেই কথাটো বেলেগ, তহঁতে নষ্ট কৰিছ, কোনে নষ্ট কৰিছে বুলি ভাবে? নতুন প্ৰজন্ম, নতুন বিপ্লৱ, অৰ্থনৈতিক বিপ্লৱ, সেই বিপ্লৱৰ কাৰণে কৰি আছো, আৰু আমাৰ ধুনীয়া এটা কনচেপ্ট আছে যে পথাৰ আমাৰ, বজাৰ আমাৰ, চ' নিজে উৎপাদন কৰিম, নিজে বেচিম, চ' গোটেই পথাৰ আমাৰ, গোটেই বজাৰ আমাৰ, কিন্তু এটা কথা ক'ব বিচাৰিছো মই যে আপুনি না খেতি পথাৰত আজিলৈকে নামি পাইছে, না হাল চলাই পাইছে, হাল বাই পাইছে, না আপুনি ভূঁই ৰুই পাইছে, কেনেধৰণে কেনেকে সম্ভৱ হ'ব সেইটো কথা? কি কৰিব লাগে
জীৱন খেতি কৰিব লাগে খাল বাব লাগে না আপুনি নৱপ্ৰজন্মক উৎসাহ জনাব পাৰে যে খেতি পথাৰত নামিব লাগে খেতি কৰ খাগলীয়া তই গোটেই পাকা ঘৰ ভাঙি আছো তই খবৰ তই খান তাত দুটাই খেতি কৰি তই মোক জোকাই লাভ নাই ভগৱান জেন মানুহ না হলেও আপুনি তো তই বেছি কৈ থাকিলে লাভ নাই বেছি জোকাই নলবি মই কৈছো যে দুদিন টোপনি নাই মানে আপুনি বুজাব বিচাৰিছে এইবিলাক ভাং খাই বিলাক কোৱা কথা নেকি কিন্তু সুস্থ মগজুৰে এনেকুৱা ধৰণৰ কথা কলে মই বাবা এনেকুৱা ধৰণৰ কথা কব নাপায় গোটেই অসমৰ ৰাইজে জানে যে কোনো পলিটিকেল পাৰ্টি গৈ মই যোৱা নাই কেম্পেইনিং নকৰো তাৰ একদম কমপ্লিট পাৰ্সনেল কথা তেওঁ পাৰ্সনেল অজয় ফুকন এতিয়া কংগ্ৰেছেই হলগে কালি পৰহি হয়তো তেওঁ বিধায়ক হব মন্ত্ৰী হব আপুনি কংগ্ৰেছত সোমাব লাগে নেকি আপুনি চকীৰ কথা কৈ আছিলে অলপ মাৰো বুলি পলিটিক্স মানে কোনো কাৰণত আপুনি পলিটিক্স নকৰে বুলি কৈ লিখি ইংৰাজী বুজি নাপাওঁ I hate politics means মই ৰাজনীতি ঘেন কৰো মানে আপুনি সাংবাদিকক এতিয়া মানে পাঠশালা দিবলৈ ওলাইছে নেকি যে ইংৰাজী বুজি নাপায় তেওঁ তেওঁ বহু কথাই তেওঁ সেইটো হেমন্ত দাৰ ওচৰত যাব সেইটো হেমন্ত দাই কয় সেইটো মই নকৰো মানে কথা আৰু জুবিন গাৰ্গৰ পৰা আমি যদি এতিয়া এই মুহূৰ্তত গান শুনিব বিচাৰিম যদিও তেওঁ বহুত খঙৰ আছে গান গোৱাৰ গোটেই মুডটো জন কথা মই টোপনি পৰা যোগাইছো আমাৰ আটাইতকৈ বেয়া পোৱা কাম কোনোবাই যদি টোপনি পৰা যোগাই দিয়ে সেইটো লাঠ মাৰিলো চকীত বহি আছো সেইটোৱে ভয় খাব নালাগে লাঠ চাঠ মাৰিলো যদিহে দাদা বেয়া নাপায় যদি গান এটা আওৰাই দিলে ভাল হয় দৰ্শকসকলৰ কাৰণে হেডলাইনৰ দৰ্শকসকলৰ কাৰণে ঠিক আছে হয় গুণগুণাই দিলে ভাল হ'ব দৰ্শকসকলৰ বাবে মোৰ কাৰণে গাব নালাগে বাৰু আপুনি ৰাইজৰ কাৰণে যিহেতু হাৰ্ড ফ্ৰক আপুনি ভাল আছিলে যদি আপুনি আৰু অকণ গাই দিলে হয় তেতিয়াহ'লে আজি মোৰ এনাৰ্জি নাই আজিকালি এনাৰ্জি ড্ৰিংক চোনে খাওঁ ORS খাওঁ আজি ORS আমাৰ নহ'ল খেতি খেতি বুলি ক'লেতো খেতি নহয় আপোনাৰ ধৰক কোনো ধৰণৰ ফেচবুক পষ্টত আজিলৈকে খেতি কৰা বা হাল বোৱা বা ভূঁই ৰোৱা কোনো ধৰণৰ এখন ফটো পোৱা নাই অখিল গগৈৰ যেনেধৰণৰ তেনে ফটো দেখিবলৈ পোৱা যায় আপোনাৰ কোনো ধৰণৰ তেনে ফটো দেখিব পোৱা নাই আজিলৈকে অসমৰ ৰাইজে দেখিছে নেকি আপুনি যে খেতি কৰিছে বা খেতি কৰিব ওলাইছে বা খেতি কৰিছিলে কেতিয়াবা নাই এইটো বেছি বোকা কথা নহয় আপুনি অসমৰ ৰাইজে জানিব বিচাৰিছে শিকিলে কথা যে জুবিন গাৰ্গে খেতি কৰিব বিচাৰিছে কেনেধৰণৰ খেতি কৰিব বিচাৰিছে কি খেতি কৰিব বিচাৰিছে
বহিবলৈ অনুৰোধ কৰিছো।